আপোনালোকৰ এটা বস্তু খাই খাই আমনি লাগিছে নেকি কি জানে একদম ব্ৰইলাৰ মাংস মানে সদায় মানে ৰান্ধি খাবৰ কাৰণে মানে আমনিও লাগে দিয়কচোন আৰু এতিয়া এটা কাম কৰিবা আপোনালোকক আজি এটা বস্তু মানে মানে দেখুৱাই দিম কি বস্তু আপোনালোকে চাই ল'ব আৰু ইয়াতে মই গোটেইখিনি দি লৈছোঁ কেমেৰা মানে অকণমান আগলৈ আহিবলৈও কৈছোঁ তাৰপিছত এতিয়া মই ইয়াতে হালধি নিমখ জলকীয়া গুড়ি জিৰা পাউদাৰ যিটো যি আছে মানে গোটেইখিনি দি লৈছোঁ আৰু এতিয়া মই তেল গৰম হ'বলৈ দি লৈছোঁ আৰু এতিয়া এপিচ এপিচ কৰি দি ল'ম ফ্ৰাই কৰিব লাগিব এতিয়া মানে এনেকৈ মানে ফ্ৰাই কৰি লৈ ল'লোঁ আপোনালোকে দেখিবলৈ পাইছেনে এনেকৈ ফ্ৰাই কৰি লৈ ল'বা ধুনীয়া হ'ব এতিয়া তাৰপিছত মই দেখুৱাই আছোঁ কেনেকুৱা কৰিব লাগে এনেদৰে দুটা নহৰু পুৰি লৈ ল'বা আপোনালোকক যে ক'লোঁ তেতিয়া পূৰা ফ্ৰাই কৰি লৈ ল'লোঁ আৰু এইফালে মই এইটো পিঁয়াজ আৰু এইখিনি জলকীয়া আৰু এইটো হৈছে মেগী মছলা তাৰপিছত আৰু এইকেইটা হৈছে নহৰু নহৰু পোৰা আৰু এতিয়া নহৰুকেইটা ইমানেই পুৰিলোঁ ইমানে পৰিলে গোটেই দাঁত মাজব পৰা হৈ গ'ল ধুনীয়াকৈ একদম পূৰা ক'লা হৈ গ'ল আৰু এতিয়া মই এইখিনি কাটি লওঁ ফটফট আৰু এনেদৰে মিহি মিহি কৰিবা এনেদৰে মই যেনেকুৱাকৈ দেখুৱাইছোঁ পিঁয়াজ কাটি ললোঁ আৰু এতিয়া বৰ্তমান জলকীয়াকেইটা এনেদৰে কাটি লৈ ল'বা আৰু এতিয়া মাংসখিনি এনেদৰে সৰু সৰুকৈ কাটি লৈ ল'বা এনেকৈ সৰু সৰুকৈ কাটি লৈ ল'বা তাৰপিছত আপোনালোকক দেখুৱাৰ ধৰণে আপোনালোকে বনাই খাবচোন ইমানে টেষ্টি হয় নহয় বহুত ধুনীয়া টেষ্টি হয় একদম পাগলা হৈ যাবা চাটনি খাই কিনে কেনেকুৱা চাটনি আপোনালোককো দেখুৱাই আছোঁ দেখা এতিয়া যে গাইজ মানে এইয়া নহৰুকেইটা একদম লাষ্ট টাইমত মানে হেৰি কৰি দি দিবা এনেকৈ মোহাৰি দি দিবা এতিয়া এনেকৈ যেতিয়া মছলাখিনি দিয়া হৈ যাব তেতিয়া মানে পৰিমাণ হিচাপে মানে নিমখটো দি ল'বা এনেকৈ আৰু যে এইটো মেগী পেকেট একদম লাষ্ট টাইমত এনেকৈ দি ল'বা একদম খাবলৈ একদম পূৰা টেষ্টি আৰু একদম পূৰা জিভাৰ পানী পৰিয়ে আছে আৰু আপোনালোকে এনেদৰে বনাই খাবচোন বহুত টেষ্টি কিন্তু আৰু নৰ্মেলিও আপোনালোকে মানে কেতিয়াবা মানে ভাতৰ লগত নহয় এনেও খাবৰ মন যায় নহয় এই এনেদৰে খাই ল'বচোন আৰু মই বহুত চাটনি বনাব জানো কিন্তু এতিয়া নামটো নেদেখুৱাওঁ গতিকে দেখুৱাম এই মানে সময় আহিলে দেখুৱাম গতিকে আপোনালোকে মোৰ পৰা মানে বহুত চাটনি মানে খাব পাব আৰু গাই চাই জিলৈ মানে ৰ'বই পৰা নাই ভাত চাত খাই লওঁ এইয়া বাই বাই